আমাৰ অসমীয়া মানুহৰ কাৰণে চাটনি বস্তুটো খুবেই বেছি প্ৰয়োজন নহয়নে আৰু আজি মই আপোনালোকৰ মাজলৈ এটি খুব ধুনীয়া ভাল চাটনি লৈ আহিছোঁ যিটো তৈয়াৰ কৰিবলৈ বহুতেই সহজ যিখিনি সামগ্ৰী আমাৰ ঘৰত থাকেই গতিকে লাগিব এটা বিলাহী এটা পিঁয়াজ কেইটামান ভিজা বুট পকা জলকীয়া কেঁচা জলকীয়া অকণমান আদা পাৰিলে অকণমান মিঠাতেল দি দিব আৰু লগতে নিমখ গতিকে খুব এটা ধুনীয়া ভাল চাটনি তৈয়াৰ হৈ যায় যিটো আপোনালোকে ভাতৰ লগত সদায় খাব পাৰে কৰি পেলাই আমিতো প্ৰায়েই খাওঁ গতিকে মই আপোনালোকৰ লগত ভাবিলোঁ শ্বেয়াৰ কৰোঁ আৰু লগতে জলকীয়া বস্তুটো বহুতে কয় যে পেটৰ কাৰণে বেয়া তথাপিও জলকীয়া চবেই খায় আমিও খাওঁ ঘৰত থাকেই চবৰে আৰু লগতে আৰু এটা চাটনিৰ বিষয়ে মই ক'বলৈ থাকি গ'ল মানে এইটো ভিডিঅ' কৰিবলৈ থাকি গ'ল মায়ে যেতিয়া বনালে তেতিয়া অলৰেডি কৰা হৈ গ'ল গতিকে মই আপোনালোকক দেখাইহে দিছোঁ এইটো তেনেকৈ পকা জলকীয়া কেঁচা জলকীয়া নহৰু দি পেলাই আৰু অকণমান আদা দি পেলাই মায়ে তৈয়াৰ কৰিছিলে এইটো ভিডিঅ' মই আপোনালোকক নেক্সট মই দেখাম গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে আৰু চাটনিটো আপোনালোকে ট্ৰাই কৰিব খাব আৰু কেনেকুৱা লাগে মোক জনাব গতিকে থেংক ইউ